আমাক বাইদেউহঁতে নিদিয়ে তহঁতৰ নাম নাই তেনেকৈ বুলি কয়। আৰু এক মোৰ মাটি ভেটি নাই, সকলোকে সুধক, মই লোকৰ ঘৰে ঘৰে আছোঁ বা লোকৰ ঘৰে ঘৰে আছোঁ, মোকতো সেহেঁতি দিব পাৰে, মোক আঁচনি একো নালাগে, বন্ধু আঁচনিটো মোক দিলেতো মই অকণমান চলিব পাৰোঁ। মই তাতো হাজিৰা কৰি খাই চাৰিটা ল'ৰা ছোৱালী আৰু মানুহজনে হাজিৰা কৰি তেনেকৈ চলি আছোঁ। আমাক চাৰ দিব লাগে, সিহঁতে আমাক দিব বিচাৰি গ'লে আমাক নিদিয়ে। একো নকয় ছাৰ, মই সিহঁতক গৈ আছোঁ পঞ্চায়তলৈ, মই পৰহিও গৈছোঁ, কালিও গৈছোঁ, তহঁতৰ নাম নাই ইয়াৰ পৰা, তহঁতি যাব পৰা তেনেকৈ কৈছে। সিহঁতক কালি মই কালি সন্ধিয়া 7টা বজালৈকে সিহঁতৰ ঘৰত গৈ আছোঁ, মোৰ নামটো কেনেবাকৈ ওলাই নেকি দিব নেকি বুলি চাবলৈ কৈছোঁ। মোৰ নামটো যেনেকৈ তেনেহ'লেও আপুনি উপায় কৰি পেলাই চাব দিব তেনেকৈ কৈছোঁ। সিহঁতি একো উপায় কৰি নিদিয়ে ছাৰ। আহ্বান জনাইছোঁ এইটোৱে যে আমাৰ নিচিনা দুখীয়া মানুহক সিহঁতি ছাৰহঁতে আমাক চাব লাগে, সেইটোৱে আহ্বান জনাইছোঁ। জনাবলৈ ছাৰ একো নাই, আমাক ল'ৰা এটা ছোৱালী এজনী আছে, ছোৱালী বা এইটত ল'ৰা মই লোকৰ ঘৰত ঝাৰু মাৰি মাৰি কাম কৰি ল'ৰাটো খোৱাবলগীয়া হৈছে, ছোৱালীক খোৱাবলগীয়া হৈছে, মোক ঘৰতো দিব পাৰে নে নোৱাৰে? এই মেম্বাৰনী আৰাধনা আৰাধনা নাই দিয়া, আকৌ চাৰিচুকীয়া ঘৰ থাকিলে মানুহৰ ঘৰ বস্তু পায়, ধনী মানুহ পায়, আমি দুখীয়া মানুহবোৰ নাপাওঁ, অৰুণোদয় পায় আমি নাপাওঁ। প্ৰথম অৰুণোদয় আহোঁতে ক'লে বিধৱাই পায়, বিকলংগাই পায়, আৰু ঘৰত যিবোৰ বিয়া হৈ আহি পায় থাকে সেইবিলাকে পায় বুলি ক'লে। দ্বিতীয়বাৰ গ'লোঁ, বাইদেউ ক'লে বোলে টকা 500 দিয়া, তেতিয়া তোমাক মই অৰুণোদয় ফৰ্ম পোৱাই দিম। শিখামণি বাইদেউ মোক টকা 500 বিচাৰিছে, কিন্তু মই শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পৰা উঠি আহি লখিমপুৰ ডিষ্ট্ৰিক্টত বহুত কষ্টই মাতি লৈছোঁ, নাই চাউল এমুঠি, নাই লেটিন এটা, নাই ঘৰ এটা, নাই কি নাই, অৰুণোদয় দিয়া নাই। বাইদেউ তেতিয়া 500 টকা বিচাৰোঁতেনে মই কৈছোঁ, আপোনাক যদি মই 500 টকা দিবই পাওঁ তেতিয়া মই আপোনাক বোলে নাহিলোঁহেঁতেন হয়। তেতিয়া বাইদেউৱে কৈছে নেক্সটবাৰ আহিলে দিম, নেক্সটবাৰ আহিলে তেতিয়া খবৰ দিলে। আমি ল'ৰা ছোৱালী লৈ পিনি গ'লোঁ, জেষ্ঠ কৰোঁতে লৈছে 10 টকা, ইফালে ল'ৰা ছোৱালীৰ খৰচবোৰ আছে, ইফালে যে ফৰ্ম পোৱাতে লৈছে 50 টকা, আকৌ দৰ্খাস্ত দিব লাগিবলে লিখি 50 টকা, আকৌ পঞ্চায়তৰ পৰা আহি হেৰিয়ত সুন্দৰীক দিলোঁহি, সুন্দৰীয়ে ক'লে বোলে 30 টকা দে, তেতিয়া তহঁতৰ ফৰ্ম পোৱাই দিম। তেতিয়া ফৰ্মখিনি ফালি পেলালে, বেংক একাউণ্ট নল'লে, সেইকাৰণে ইমানখিনি কোৱাৰ পিছতো আমাক এতিয়া খবৰ দিলে, আমি সিহঁতৰ পোকৰ দৌৰি দৌৰি আমাৰ ভাগৰ লাগি গ'ল। আমাৰ ইয়াত যিমানখিনি মহিলা আছে, কিছুমানে বেপাৰ কৰি খায়, কিছুমানে হাজিৰা কৰি খায়, কিছুমানে বিকলংগ, ইমান কষ্টৰে আমাৰ মানুহবোৰ চলিছে। অৰুণোদয় ফৰ্ম মানে দিছে বুলি কোৱা শুনি পানি কিবা অমিয়কুমীয়া ভূঞা তাৰ ছাৰৰ ঘৰলৈ গৈছিলোঁ, তাৰপিছত তাত এই ফৰ্ম দিবলৈ গ'লোঁ, তাৰপিছত মোক এজনে মানে ইমানেই অপমান কৰিছে নহয়, আপোনাক বোলে নিদিওঁ বোলে সেনেকৈ কৈছে, যদু বুলি কয় নামটো, মই উপাধি কি লিখে নাজানো বাৰু, তাৰপৰা সেনেকৈ বুলি কৈছে, আপোনাক বোলে মোক কৈছে আপুনি নেপায় নহয়, আপোনাক কোনে কৈছিলে খবৰ দিছিলে সেইবুলি কৈছে। তাৰপৰা মই গম পাই পানি গৈছিলোঁ, পোৱালি ছোৱালী লৈ গৈছোঁ, সেয়া কোচত বতাহ ধুমুহা এদিন, মই বোলো গ'লোঁ তাৰপৰা দিব বুলি, তাৰপৰা মোক ডাইৰেক্ট সি কৈছে বোলে তোক বোলে কিবা আপোনাক বোলে নিদিওঁ বোলে সেনেকৈ কৈছে। মই বোলো কিহৰ পৰা নিদিয়ে মোক, তাৰপৰা মোক কৈছে বোলে হেৰি বোলে এই তহঁতি বোলে ভোট দিয়া নাই বোলে, আমি যদি ভোটেই নাদিয়ে সিহঁতে জিকিল কেনেকৈ, আৰু আজিলৈকে ৰেচন কাৰ্ড এখন নাই, মোৰ 15 বছৰ হ'ল, ল'ৰা ছোৱালী এহাল, মোৰ ল'ৰা ছোৱালীজনী হ'ল মানে বেমাৰ ধেৰ ছোৱালীজনী, তাৰপৰা এতিয়া সেই ল'ৰাটো হ'ল বাপেকে মিস্ত্ৰী কয়, আগত হাজিৰা কৰে, তাৰ ঘৰত হাজিৰা কৰে, তেনেকৈ আনি খুৱাইছে, ঘৰতো নাই, আজি ঘৰ চহৰ বুলিবলৈ নাই, ৰেচন কাৰ্ডখনো নাই, আৰু চৰকাৰৰ ফালৰ পৰা মানে একোৱে নাই, মানে লেটিনৰ পৰা ধৰি একোৱেই নাই, মানে ঘৰৰ দুৱাৰ পৰা ধৰি আজিলৈকে একোৱে নেপাওঁ, অৰুণোদয়টো নাই নাই, অৰুণোদয়ৰ কাৰণে বিচাৰি গ'লোঁ সেনেকৈ ক'লে যদুৱে চিধাই, মোক কৈছে নেপাওঁ বোলে, তই কংগ্ৰেছত ভোট দিছ বোলে সেনেকৈ কৈছে, বা এতিয়া সেয়া দিলোঁ নহয়, তাৰপিছত মোক সেইটো কাটি দিলে, মোৰ নামটো নিদিলে সিহঁতে। আমাৰ এতিয়া এই শিমলুগুৰি গাঁও পঞ্চায়তৰ 5 নং 6 নং 4 নং সকলো ৱাৰ্ডৰ পৰা আমি পাবলগীয়া যোগ্যতা। মই অৰুণোদয় প্ৰথম যেতিয়া অৰুণোদয় পঞ্চায়তলৈ আহিছে তেতিয়া মই পঞ্চায়ত গৈছিলোঁ, গৈ পেলাই মই বাইদেউক সুধিলোঁ, বাইদেউ আপুনি কিবা পঞ্চায়তত অৰুণোদয় ফৰ্ম আহিছে মোক, তেতিয়া এই শিখামণি বাইদেউ ডাইৰেক্ট কৈছে তুমি বিধৱা নেকি, তুমি কিয় বিচাৰি আহিছা? তাৰপৰা মই বোলো অঁ মই বিধৱা কি, মই মতাজন মাৰি পেলালেহে হ'ব তেতিয়াহ'লে অৰুণোদয় কাৰণে বুলি কৈ মই গুচি আহিলোঁ। তাৰপিছত মই আহিলোঁ, আহি পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ সুধিলোঁ, ৱাৰ্ড মেম্বাৰী ক'লে কি এতিয়া দচোন তোক দিম নহয় আহিলে সেইবুলি কয়, প্ৰতিটো কথাই মোক দিয়াতে থাকে, প্ৰতিটো হেৰিয়ে দিয়ে, তাৰপৰা আকৌ পইচাও লয়, তেওঁলোকক আমি 10 টকা 10 টকা এখন এখন জেৰক্স কপি দিয়াৰ পিছতো তেওঁলোকে নামখিনি তাত লিখাৰ কাৰণে তাৰ বিনিময়ত আমাৰ প্ৰতিজন হেৰিয়ৰ পৰা অৰুণোদয় হতাধিকাৰীৰ পৰা 10 টকাকৈ তেওঁলোকে পইচা লৈছে, কিন্তু ফৰ্মখিনি পাবলগীয়া যোগ্যতাজনক কিয় নিদিলে তেওঁলোকে,
এটা যিখিনি আহিছে যিখিনি মানুহৰ নাম আহিছে ন তেওঁলোকৰ হয়তো কাৰবাৰ বিলাসী গাড়ী আছে হয়তো কাৰবাৰ ঘৰ একেবাৰে ৰাস্তালৈকে পকা কিছুমানৰ মাটি বাৰী ঢেৰ আছে আমাৰনো কি আছে আমাৰ ইয়াৰ ঘৰ মোৰ এহাল শাহুৱাই শাহুমা শাহুদেউতা আছে শহুদেউতা আছে মই কিমান কষ্টৰে এইবাৰ বাৰিষা মোৰ ঘৰ পানী হৈ এই ঘৰ গোটেই বেৰ উৰুটাই কিন্তু মোৰ পঞ্চায়তৰ এজন ব্যক্তিয়ে এই ঘৰখন মোৰ চাবলৈ নাহিলে এইখন নদী এই নদীখনে মোৰ গোটেই ঘৰ উটুৱাই নাই কওক ৰাইজে নহয় যদি গোটেই ৰাইজে নদীখন যেতিয়া বাৰিষা পানী আহিব ন মোৰ ঘৰত থাকিবলৈ উপায় নাই কি পঞ্চায়তে মোক দেখা নাই।